তেওঁলোকে বড়োসকলে তেওঁলোকে জনজাতি হৈ তেওঁলোকে যি আগবাঢ়ি যি সুবিধা পাই আছে তেওঁলোকে লৈ যাওক, কিন্তু আমি কোনো কেতিয়াও আপত্তি কৰা নাই। গতিকে এই সময়ত কোচাসমূহকে ধৰি ছয় জনগোষ্ঠী যি আমাক জনজাতি দিয়াৰ এটা প্ৰচেষ্টা চলি আছে, এই সময়খিনিত তেওঁ এনেকুৱা মন্তব্য নকৰাই ভাল বুলি আমি তেওঁক সকীয়াই দিছো। আৰু এনেকুৱা মন্তব্য কৰি থাকিলে ভৱিষ্যতলে বহুত এনেকুৱা বহুত মানে বেয়া ঘটনা হয়তো হৈ যাব পাৰে, আৰু এনেকুৱাও হ'ব পাৰে। এতিয়া চাওক, আমি তেওঁলোকে ইমান দিনে তেওঁলোকে জনজাতিৰ সুবিধাবিলাক লৈ আহিছে, আৰু জনজাতিসকলৰ কাৰণে এনেকুৱা নহয় যে তেওঁ গোটেই জীৱন ধৰি গোটেই সময়খিনি ধৰি তেওঁলোকে জনজাতি পাই থাকিব, এছ টি হৈ থাকিব। এতিয়া প্ৰয়োজন হ'লে আমি এতিয়া আমি জনজাতিৰ কাৰণে লাগি আছো, ইয়াৰ পিছত হয়তো আমি এনেকুৱা হ'ম যে আমি বড়োসকলৰ যি জনজাতি তেওঁলোকৰ আছে সেইটোহে বাতিল কৰিব লাগে বুলি আমিও আন্দোলনৰ কাৰ্যসূচী আমি ল'ব লাগিব। আৰু এই যে আমাৰ জনজাতিকৰণৰ যি বিল, এই সময়খিনিত যাতে অতি সোনকালে কেন্দ্ৰীয় চৰকাৰে যিকোনো ব্যৱস্থাৰে লোকসভা নিৰ্বাচনৰ আগতে কৰি দিয়াৰ ব্যৱস্থা কৰে, অন্যথা আমি গোটেই অসমতে মানে ধাৰাবাহিকভাৱে আগতে যেনেকৈ আমি আন্দোলনৰ কাৰ্যসূচী লৈছিলোঁ, ঠিক তেনেকৈ ইলেকশ্যনৰ আগতে আমি আকৌ ইলেকশ্যনৰ আগতে নহয় এতিয়াৰ পৰাই আমি এই আন্দোলনৰ কাৰ্যসূচী পুনৰ আমি আৰম্ভ কৰি দিম।